নমস্কাৰ অসমীয়া ৰেচিপি চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি আমি বনাবলৈ লৈছো পনীৰৰ এটা ৰেচিপি। তাৰ কাৰণে আমাক প্ৰয়োজনীয় সামগ্ৰীসমূহ উলিয়াই লৈছো আৰু এইবোৰ আমি কাটি লম। কেৰাহী এখন পাতি তাত মিঠাতেল অলপমান দি লৈছো আৰু তাত প্ৰথমে পিয়াজ দিম, তাৰ পিছত আদা, নহৰু, জলকীয়া এইবোৰ দি অলপমান ভাজি লম। তাৰ বিলাহীও দি লৈছো একেলগে। এইখিনি অলপমান ভাজি লম আৰু কাজু অলপমান দি লম। তাৰ পিছত হাই ফ্লেমত এইখিনি ভাজি লম। এতিয়া এইখিনি অলপ ভজা হোৱাৰ পিছত এখন কাঁহীত উলিয়াই লম আৰু ঠাণ্ডা হ'বৰ কাৰণে ৰাখি দিম। তাৰ পিছতে বাকি থকা আমাৰ সবজিখিনি কাটি লম। আৰু যিখিনি আমি ঠাণ্ডা হ'বৰ কাৰণে ৰাখি দিছিলো সেইখিনি এতিয়া এটা পেষ্ট বনাই লম। আৰু সেই একেটা কেৰাহীয়ে গৰম হ'বৰ কাৰণে ৰাখি দিম আৰু অলপমান বাটাৰ আৰু মিঠাতেল দি লম। তেলখিনি গৰম হোৱাৰ পিছত অলপ গোটা গৰম মছলা, তেজপাত দি লৈছো। তাৰ পিছতে কেপচিকামখিনি দি লম আৰু অলপ ভাজিম। কেপচিকামখিনি অলপমান ভজা হোৱাৰ পিছত যিখিনি আমি পেষ্ট বনাই ৰাখিছিলো সেইখিনি তাত দি দিম। আৰু এইখিনি অলপমান ভাজিব লাগিব। অলপমান ভাজাৰ পিছত তাত নিমখ আৰু শুকান মছলা অলপ দিম, যেনে গৰম মছলা অলপ, তাৰ পিছতে জিৰা গুৰি অলপ আৰু মিট মছলা অলপমানো দি দিম। আৰু অলপমান হালধি গুৰিও দি দিছো একেলগতে। তাৰপিছত অলপমান এইখিনি ভাজি থাকিম। অলপ সময় ভজাৰ পিছত ইয়াত পানী দি দিম, গৰম পানী দিছো। তাৰ পিছতে পনীৰখিনি দি অলপ সময় উতলিব দিম। আৰু অলপ এতিয়া ধনিয়া অলপ দি দিছো। তাৰ পিছতে অলপমান বাটাৰ দি এইখিনি নমাই লম। এয়া আমাৰ পনীৰৰ ৰেচিপি তৈয়াৰ হৈ গ'ল। ভিডিঅ'টো ইমানতে সামৰণি মাৰিছো। ভিডিঅ'টো যদি ভাল লাগিছে তেতিয়াহ'লে লাইক কৰি দিব আৰু কেনে পালে জনাব
যিসকল নতুন হয় তেওঁলোকে চেনেলটো সাবস্ক্ৰাইব কৰি দিব ধন্যবাদ